আৰু নিশ্চয়কৈ মুখলধাৰ বৰষুণৰ পিছতে এতিয়া ভূটানৰ পৰা নামি অহা নোৱা নৈৰ যি বাঢ়নি পানী এই বাঢ়নী পানীয়ে ৰিং বান্ধ ছিঙি নিয়াৰ ফলত মঙলদৈ কেইবাখনো গাঁও বান্ধত প্লাৱিত হৈ পৰিছে আৰু মই উপস্থিত আছোঁ মঙলদৈৰ বাহজানী গাঁৱত আৰু বাহজানী গাঁৱৰ বহু পৰিয়ালৰ ঘৰত এতিয়া এইধৰণে পানী উঠিছে দেখুৱাইছোঁ আচলতে যি নোৱা নৈৰ যি বাঢ়নি পানী এই বাঢ়নি পানীয়ে মথাউৰি যে ৰিং বান্ধ এই ৰিং বান্ধ ছিঙি নিয়াৰ ফলত এই ধৰণৰ অৱস্থা পৰিয়ালসকলৰ ঘৰত আমি দেখুৱাইছোঁ ঘৰৰ ভিতৰৰ দৃশ্য দেখুৱাইছোঁ সমগ্ৰ পৰিৱেশ দেখাইছোঁ প্ৰতিঘৰ পৰিয়ালত একেই পৰিৱেশ বাঁহজানী গাঁৱৰ পৰিৱেশ সেয়া আমি পৰিয়ালসকলৰ সৈতে কথাবলৈ চেষ্টা কৰিম প্ৰথমতে দেখুৱাইছোঁ আচলতে ঘৰৰ বাহিৰত এতিয়া সেইধৰণে একাঠু পানী ঘৰৰ ভিতৰত পানী কোনো ধৰণৰ আচলতে হাহাকাৰময় পৰিৱেশ দেখিবলৈ পোৱা গৈছে এই বাঁহজানী গাঁৱত পানীটো কেতিয়া সোমালে ৰাতি পিছবেলা চাৰিটামান বজাত সোমাই আছে এইখিনিতে এতিয়া মাথাউৰি নায়ে সিফালে মাথাউৰি নাই যেতিয়া পানীটো ইফালে দাবী আহিল আহি ডুঙত পৰিল ডোঙৰ পৰা আকৌ এনেকৈ এইবিলাক গোটেই প্ৰত্যেক ঘৰৰ মানুহৰ বাজানি আৰু এইখন গাঁৱে বাজানী আৰু ৰিজাৰ্ভত দেখি সিফালে সিমান এই মাথাাৰিটোৰ পৰা এইখিনি এইখিনি বাজানীয়ে বাজানে পৰিয়ালে আছে কিজানি পঞ্চাছ ষাঠিখনমান আছে কিজানি এইটো চাইডে প্ৰতি বছৰে আগত মথা আছিল এতিয়া মথাউৰি গিলা সমান হৈ গ'ল নে পানীটো ফটকে নামে কোনো চাবাই নাহে চাকৰি কৰি আছে ইয়াতে বান্ধ চাকৰি কৰি আছে বা এইবিলাক গুৰুত্ব নাই মথাউৰি যদি বনাই দিলে হয় এইটো এইখিনি ব্যৱস্থা নহ'লে হয় নহ'লে হয় এতিয়া কোনে মৰি আছে কোনোবা ৰাজহা হৈছে কোনোবা ভাল ঘৰত আছে বিল্ডিঙৰ ওপৰত আছে আমি এনেকৈ ডুবি মৰি আছো ধৰা এই মথাউৰি নোহোৱাৰ কাৰণে অৱস্থা হৈছে হয় এইটো কাৰণে আমি বহুত বছৰৰ পৰা দেখা পাইছোঁ বহুত বছৰ আজি তিনিবছৰ তিনি বছৰ ধৰি ধৰ ইয়াতে বানপানী হৈছে আমি বহুত অসুবিধাত পৰি আছোঁ কাৰণ গতিকে মাছটো বিলাক ওলাই যোৱাটো বাদেই দিছোঁ কাৰণ আমাৰ গৰু ছাগলী ৰখাৰ অসুবিধা হাঁহ চৰাই ৰখাৰ অসুবিধা এনেকুৱা এতিয়া মোৰ চোতালেদি গা এতিয়া বৰ্তমান একাঠো দ হৈ গ'ল গাৰা খুন্দি গুচিয়ে গ'ল নহানৈ বাঁহনী পানীৰ ফলত এই ধৰণৰ এক অৱস্থা মুখলধাৰ বৰষুণৰ পিছতে এতিয়া দেখিবলৈ পোৱা গৈছে প্ৰতি ঘৰ পৰিয়ালৰ এই ধৰণে একাঠু একঁকাল পানী সকলোৰে ঘৰতে এক অৱস্থা হয় সকলো ঘৰতে হৈছে কমেও আপোনাৰ হাণ্ড্ৰেড এশটামান ওচৰত ঘৰ হ'ব পৰিয়াল ঘৰ হ'ব এইটো চাইডে এইটো চাইডে হোৱা নাই মঠাইত নোহোৱা কাৰণে একমাত্ৰ একমাত্ৰ এইটো একচুৱেলি এই বান্ধটোৰ কাৰণে হৈ আছে এই বান্ধটো আগতে কি আছিলে এইটো মানে আকৌ নতুনকৈ ৰিপেয়াৰিং কৰিলে ৰিপেয়াৰিং কৰাৰ লগে লগে এইটো বানটো ওখ কৰি দিলে ওখ কৰাৰ লগে লগে নদীখিনিৰ পৰা তৰ হৈ গ'ল তাৰমানে নদীটোৰ পৰা তৰ হৈ গ'ল তৰ হোৱাৰ লগে লগে তৰ হোৱাৰ ফলত মানে পানীটো পূৰা এইফালে পৰা ঠেলি আহে আৰু মাথািও নাই প্লাছ মাথা আচলতে নোৱা নৈৰ যি বাহনী পানী বাঢ়নি পানীয়ে এতিয়া এই ধৰণৰ অৱস্থাৰ সৃষ্টি হৈছে আৰু কৈছোৱেই যে ভূটানৰ পৰা নামি অহা এই নোৱা নৈৰ যি পানী এই পানীয়ে কিন্তু ভয়াৱহ ৰূপ লৈছে ইতিমধ্যে পানী বাঢ়ি আছে আৰু বহু ঘৰত এতিয়া অকণমান্বয়ে পানী উঠিবলৈ আৰম্ভ কৰিছে আৰু ন ন অঞ্চল এতিয়া বানত প্লাৱিত হোৱাৰ আশংকা কৰা গৈছে